স্বাগতম জানাইছো। আৰু এই মুহূৰ্তত এটা ব্ৰেকিং নিউজ দিব ওলাইছো যে অৰ্ণৱ গোস্বামীক গ্ৰেপ্তাৰৰ পাছতে যেতিয়া অখিল গগৈৰ প্ৰসংগটো বিভিন্নজনে প্ৰশ্ন উত্থাপন কৰি আছিল, এই সন্দৰ্ভত মুখ খুলি উত্তৰ দিছে ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই আৰু কৈছে যে অৰ্ণৱ গোস্বামীয়ে কা আন্দোলনৰ সময়ত জুই জ্বলাব গৈছিল নেকি বা কা আন্দোলনৰ সময়ত টায়াৰ জ্বলাব গৈছিল নেকি। অৰ্ণৱ গোস্বামী আৰু অখিল গগৈ আৰু অৰ্ণৱ গোস্বামীৰ মাজত তুলনা নহয়। এই মুহূৰ্তৰ এই ব্ৰেকিং নিউজটো আমি আপোনালোকলৈ আগবঢ়াইছো ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ সেইসকলক প্ৰত্যুত্তৰ যিসকলে অৰ্ণৱ গোস্বামী আৰু অখিল গগৈক তুলনা কৰি আছিল, সেই তুলনা কৰাৰ সন্দৰ্ভত মন্তব্য কৰি আৰু প্ৰত্যুত্তৰ দিছে যে অৰ্ণৱ গোস্বামীৰ সৈতে অখিল গগৈৰ তুলনা নহয়। আৰু উদাহৰণ দি তেওঁ কৈছে যে যেতিয়া কা আন্দোলন হৈছিল অসমত, যেতিয়া টায়াৰ জ্বলিছিল, অৰ্ণৱ গোস্বামীয়ে জুই জ্বলাইছিল নেকি, অৰ্ণৱ গোস্বামীয়ে টায়াৰ জ্বলাবলৈ গৈছিল নেকি, এই প্ৰশ্ন উত্থাপন কৰি অখিল গগৈক সমালোচনা কৰিছে ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই। অখিল গগৈ এজন আন্দোলনকাৰী আৰু অৰ্ণৱ গোস্বামী আৰু অখিল গগৈৰ কোনো তুলনা নহয় বুলি মন্তব্য কৰিছে ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই। তাৰ লগতে অৰ্ণৱ গোস্বামীৰ গ্ৰেপ্তাৰ সন্দৰ্ভতো তেওঁ কৈছে যে ড্ৰাগছ মাফিয়াৰ ভয়ংকৰ তথ্য ফাদিল কৰাৰ বাবে অৰ্ণৱ গোস্বামীৰ ওপৰত এই আক্ৰোশমূলক ব্যৱস্থা গ্ৰহণ কৰা হৈছে। ড্ৰাগছ মাফিয়াৰ উদগনিতেই অৰ্ণৱ গোস্বামীক গ্ৰেপ্তাৰ কৰা হৈছে বুলি ডক্টৰ শৰ্মাৰ মন্তব্য। ড্ৰাগছ মাফিয়াৰ বিৰুদ্ধে কৰা আন্দোলন আৰু আন আন্দোলনৰ মাজত পাৰ্থক্য আছে। অখিল গগৈক সমালোচনা কৰাৰ লগতে অৰ্ণৱ গোস্বামীক যি গ্ৰেপ্তাৰ কৰা হৈছে এইটো কোৱা হৈছে যে মুম্বাইত যি ড্ৰাগছ মাফিয়া আছে সেই ড্ৰাগছ মাফিয়াৰ ষড়যন্ত্ৰৰ বলি হৈছে অৰ্ণৱ গোস্বামী। আৰু অখিল গগৈ সন্দৰ্ভত যিসকলে তুলনা কৰিছে তেওঁলোকক কৈছে যে যেতিয়া অসমত কা আন্দোলন হৈছিল, জুই জ্বলি আছিল, সেইখিনি সময়ত অৰ্ণৱ গোস্বামী জুই জ্বলাইছিল নেকি বা টায়াৰ জ্বলাবলৈ গৈছিল নেকি, অখিল গগৈ এজন আন্দোলনকাৰী, এই মন্তব্য কৰিছে আৰু তীব্ৰ সমালোচনা কৰি মন্তব্য কৰিছে ডক্টৰ শৰ্মাই। এই মুহূৰ্তত ডক্টৰ শৰ্মাৰ এই মন্তব্য আগবঢ়াইছো। এটা বস্তু অৰ্ণৱ গোস্বামী আৰু অখিল গগৈৰ মাজত ডিফাৰেঞ্চটো চাব লাগিব। অখিল গগৈ এক্টিভিষ্ট, এতিয়া কা আন্দোলনৰ সময়ত জুইবিলাকতো আমি নিজে দেখা পাইছোঁ। অৰ্ণৱ গোস্বামীয়ে ক'ত জুই জ্বলাব গৈছে, অৰ্ণৱ গোস্বামীয়ে ক'ত কৈছে যে টায়াৰ লৈ ৰাস্তা জ্বলাই দিয়ক। তো যেতিয়া অৰ্ণৱ গোস্বামী এনেকুৱা কিবা ভিডিঅ' ক্লিপ আছে নেকি যে ৰাস্তাত টায়াৰ লওক, টায়াৰ জ্বলাই দিয়ক, সৰ্বাত্মক বন্ধ কৰি দিয়ক, ড্ৰাগছৰ বিৰুদ্ধে আন্দোলন আৰু বাকী আন্দোলনৰ মাজততো বহুত পাৰ্থক্য আছে নে, হি ইজ এক্সপ'জিং কৰাপশ্যন, হি ইজ এক্সপ'জিং ড্ৰাগছ মাফিয়া, কিন্তু টায়াৰত ৰাস্তা জ্বলোৱা আৰু অৰ্ণৱ গোস্বামীৰ মাজত সেইটো কেনেকৈ কম্পেৰিজন হ'ব পাৰে? আৰু দুয়োটা বস্তুৰ মাজত কোনো প্ৰকাৰে কম্পেৰিজনে নাহে, এইটো আৰু কম্পেৰিজন কৰিলে কি হ'ব? অৰ্ণৱ গোস্বামী কালি পুলিচ কাষ্টডি ল'ব নোৱাৰিলে, আজি তেওঁ জুডিচিয়েল কাষ্টডি পালে, মই ভাবোঁ যে উইদিন নেক্সট 2-3 ডেইজ তেওঁ ৰিলিজ হ'ব। কিন্তু অৰ্ণৱ গোস্বামীক গ্ৰেপ্তাৰ কৰি মহাৰাষ্ট্ৰ চৰকাৰখন কিমান দুৰ্বল সেইটো তেওঁক প্ৰমাণ কৰিলে। এতিয়া মোৰ বিপক্ষে কিমান সংবাদ মাধ্যমে লিখে, কেতিয়াবা আমি এইবোৰ বেয়া চিন্তা কৰিছোঁ নেকি? মোৰ ল'ৰা ছোৱালী পত্নী কাকোতো এৰি নিদিয়ে, কিন্তু কেতিয়াওতো বেয়া চিন্তা নাহে, কাৰণ ডেম'ক্ৰেচিত আমি জানো যে গণতন্ত্ৰৰ চতুৰ্থ স্তম্ভক আমি এটা স্বাধীনতা দিব লাগিব, নহ'লে দেশখন বাচি নাথাকিব। এতিয়া মহাৰাষ্ট্ৰত যিটো ড্ৰাগছৰ খেলা চলি আছে, সেই ড্ৰাগছৰ খেলাটো এক্সপ'জ কৰাৰ কাৰণে অৰ্ণৱ গোস্বামীৰ ওপৰত এইটো আক্ৰমণ চলিছে। বিকজ নাও এ হিউজ নেক্সাছ অন ড্ৰাগছ ইজ ইমাৰ্জিং এণ্ড ৰিপাব্লিক ইজ এক্সপ'জিং দেট ড্ৰাগছ নেক্সাছ। Primarily, I believe this arrest has been encouraged by drugs mafia. অখিল এটা বস্তু অৰ্ণৱ গোস্বামী আৰু অখিল গগৈৰ মাজত ডিফাৰেঞ্চটো চাব লাগিব। অখিল গগৈ এক্টিভিষ্ট, এতিয়া কা আন্দোলনৰ সময়ত জুইবিলাকতো আমি নিজে দেখা পাইছোঁ, অৰ্ণৱ গোস্বামীয়ে ক'ত জুই জ্বলাব গৈছে, অৰ্ণৱ গোস্বামীয়ে ক'ত কৈছে যে টায়াৰ লৈ ৰাস্তা জ্বলাই দিয়ক। তো যেতিয়া অৰ্ণৱ গোস্বামী এনেকুৱা কিবা ভিডিঅ' ক্লিপ আছে নেকি যে ৰাস্তাত টায়াৰ লওক, টায়াৰ জ্বলাই দিয়ক, সৰ্বাত্মক বন্ধ কৰি দিয়ক, ড্ৰাগছৰ বিৰুদ্ধে আন্দোলন আৰু বাকী আন্দোলনৰ মাজততো বহুত পাৰ্থক্য আছে নে, হি ইজ এক্সপ'জিং কৰাপশ্যন, হি ইজ এক্সপ'জিং ড্ৰাগছ মাফিয়া, কিন্তু টায়াৰত ৰাস্তা জ্বলোৱা আৰু অৰ্ণৱ গোস্বামীৰ মাজত সেইটো কেনেকৈ কম্পেৰিজন হ'ব পাৰে? আৰু দুয়োটা বস্তুৰ মাজত কোনো প্ৰকাৰে কম্পেৰিজনে নাহে, এইটো আৰু কম্পেৰিজন কৰিলে কি হ'ব? অৰ্ণৱ গোস্বামীক কালি পুলিচ কাষ্টডি ল'ব নোৱাৰিলে, আজি তেওঁ জুডিচিয়েল কাষ্টডি পালে, মই ভাবোঁ যে উইদিন নেক্সট 2-3 ডেইজ তেওঁ ৰিলিজ হ'ব।
কিন্তু অর্ণব গোস্বামী গ্রেপ্তাৰ কৰি মহাৰাষ্ট্ৰ চৰকাৰখন কিমান দুৰ্বল সেইটো তাক প্ৰমাণ কৰিলে। এতিয়া মোৰ বিপক্ষে কিমান সংবাদ মাধ্যমে লিখে, কেতিয়াবা আমি এইবোৰ বেয়া চিন্তা কৰিছোঁ নেকি? মোৰ ল'ৰা ছোৱালী পত্নী কাকোতো এৰি নিদিয়ে, কিন্তু কেতিয়াওতো বেয়া চিন্তা নাহে, কাৰণ ডেমক্ৰেচিত আমি জানো যে গণতন্ত্ৰৰ চতুৰ্থ স্তম্ভক আমি এটা স্বাধীনতা দিব লাগিব, নহ'লে দেশখন বাচি নাথাকিব। এতিয়া মহাৰাষ্ট্ৰত যিটো ড্ৰাগছৰ খেলা চলি আছে, সেই ড্ৰাগছৰ খেলাটো এক্সপ'জ কৰাৰ কাৰণে অৰ্ণৱ গোস্বামীৰ ওপৰত এইটো আক্ৰমণ চলিছে। বিকজ নাও এ হিউজ নেক্সাছ অন ড্ৰাগছ ইজ ইমাৰ্জিং এণ্ড ৰিপাব্লিক ইজ এক্সপ'জিং দেট ড্ৰাগছ নেক্সাছ। প্ৰাইমেৰিলি আই বিলিভ দিজ এৰেষ্ট হেজ বিন এনকাৰেজ বাই ড্ৰাগছ মাফিয়া।